হেল্ল' ভিউৱাৰ্ছ, থেংক ইউ ফৰ জইনিং হেয়াৰ। আজি আমি ডিছকাছ কৰিবলৈ আগবাঢ়িছোঁ অসম চৰকাৰৰ DEEৰ ফালৰ পৰা ওলোৱা শিক্ষক নিযুক্তিৰ যি শেহতীয়া বিজ্ঞাপন, এই বিজ্ঞাপনত অসমৰ এখন আণ্ডাৰ ৰেটেড ডিষ্ট্ৰিক্ট, যিখন ডিষ্ট্ৰিক্ট এতিয়ালৈকে ইমান বেছি কেণ্ডিডেটৰ চকুত একেবাৰেই পৰা নাই, তাৰ ওৱান এণ্ড অনলি ৰিজন হৈছে ডিষ্ট্ৰিক্টখনত ভেকেণ্ট বহুত বেছি কম আছে আৰু তাৰ ওচৰে পাঁজৰে থকা ডিষ্ট্ৰিক্টবিলাকত বহুত বেছি ভেকেণ্ট আছে। আৰু সেইকাৰণে সেইখন ডিষ্ট্ৰিক্ট মই ভাবিছোঁ একেবাৰে আণ্ডাৰ ৰেটেড, আৰু সেই ডিষ্ট্ৰিক্টখন হৈছে ধেমাজি। হয়, আজি আমি ধেমাজি ডিষ্ট্ৰিক্টৰ বিষয়ত কিছু বিশ্লেষণ আগবঢ়াম, আৰু যদি ভিডিঅ'টো আপোনালোকে ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব, আৰু মই বিচাৰোঁ আপোনালোকে শেষলৈকে চাওক, তেতিয়াহ'লে এটি আপোনালোকে আইডিয়া পাব জিলাখনৰ ওপৰত। যিসকল কেণ্ডিডেটে এতিয়ালৈকে এপ্লাই কৰা নাই তেওঁলোকে হয়তো এপ্লাই কৰাৰ কাৰণে এটি আইডিয়া পাব পাৰে। তো যিয়ে নহওক বাৰু, পোনপ্ৰথমে যদি আমি ক'বলৈ যাওঁ ধেমাজি ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত, আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে আছে 51 পষ্ট, OBC কেটেগৰীৰ কাৰণে আছে 7 পষ্ট, SC কেটেগৰীৰ কাৰণে আছে 9 পষ্ট, ST প্লেইনৰ কাৰণে কোনো ধৰণৰ ইয়াতে পষ্ট নাই, ST হিলৰ কাৰণে আছে 13 পষ্ট, PWD কেণ্ডিডেটখিনিৰ কাৰণে আছে 4 পষ্ট, আৰু T ট্ৰাইবছ কেণ্ডিডেটখিনিৰ আছে 4 পষ্ট। ট'টেল যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে ধেমাজি জিলাত ট'টেল 88 পষ্ট আছে। চ' যিহেতু আমাৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হৈছে আৰু অলমষ্ট এতিয়া শেষ পাব হৈছে, ফেব্ৰুৱাৰী 2 তাৰিখে আমাৰ অনলাইন এপ্লিকেশ্যন শেষো পাব, গতিকে বিভিন্ন ধৰণৰ কেণ্ডিডেট আছে যিসকলে এতিয়ালৈকে ডিষ্ট্ৰিক্ট ছিলেকশ্যন কৰিব পৰা নাই, তো তেওঁলোকৰ কাৰণে ধেমাজিখন আচলতে অলপ ছেফ টাইপ ডিষ্ট্ৰিক্টেই হ'ব, কাৰণ ধেমাজিখন এইবাৰ একেবাৰে আণ্ডাৰ ৰেটেড। তো পোনপ্ৰথমে যদি আমি ক'বলৈ যাওঁ T ট্ৰাইবছ কেণ্ডিডেটখিনিৰ কাৰণে, T ট্ৰাইবছ কেণ্ডিডেটখিনিয়ে নিজৰ হোম ডিষ্ট্ৰিক্টখন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ৰাখি পেলাই তাৰ সুবিধাৰ অনুপাতে আন এখন ডিষ্ট্ৰিক্ট ছেকেণ্ড প্ৰিফাৰেঞ্চ ৰাখি পেলাই নিজ ধেমাজি জিলাখন মানে থাৰ্ড প্ৰিফাৰেঞ্চত দিব পাৰে, যিহেতু 4টা ভেকেঞ্চি আছে তেওঁলোকৰ কাৰণে। মই ভাবোঁ মাৰ্কৰ কোনো লিমিট নাই, কাৰণ অসমত টি ট্ৰাইবছৰ কাৰণে যদি চাবলৈ যাওঁ 264 ভেকেণ্ট আছে, তাৰ সলনি মই ভাবোঁ ইমান বেছি কেণ্ডিডেট অসমত টি ট্ৰাইবছৰ নহ'ব। PWD কেণ্ডিডেটখিনিৰ কাৰণে আছে অসমত, গোটেই অসমত যদি চাবলৈ যাওঁ 245 ভেকেণ্ট, গতিকে তেওঁলোকে নিজৰ হোম ডিষ্ট্ৰিক্ট এখন ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ৰাখি এখন ছেকেণ্ড প্ৰিফাৰেঞ্চত ৰাখি পেলাই ধেমাজি জিলাখন তেওঁলোকে আবেদন কৰিব পাৰে থাৰ্ড প্ৰিফাৰেঞ্চ হিচাপে। তেওঁলোকৰ মই ভাবোঁ কোনো ধৰণৰ মাৰ্কৰ লিমিট নাই। এতিয়া আহিছোঁ ST হিলৰ ক্ষেত্ৰত, ST হিলৰ ক্ষেত্ৰত মই ভাবোঁ ধেমাজি জিলাখনত এইবাৰ আপোনাৰ 53 প্লাছ কাট অফ যাব পাৰে, কাৰণ ধেমাজি জিলাখন একেবাৰে আণ্ডাৰ ৰেটেড হৈ আছে, আৰু ST হিলৰ ক্ষেত্ৰত বেলেগ যদি ডিষ্ট্ৰিক্টবিলাক চাবলৈ যাওঁ তাতে বহুত বেছি ভেকেণ্ট দেখা পাইছোঁ, গতিকে ট'টেল অসমত যদি চাবলৈ যাওঁ 266 ভেকেণ্ট আছে, গতিকে ST হিলৰ ক্ষেত্ৰত ধেমাজি জিলাখন মই ছেফেষ্ট বুলি ভাবোঁ 53 প্লাছ থকা কেণ্ডিডেটখিনিৰ কাৰণে। এতিয়া আহিছোঁ ST প্লেইনৰ কাৰণে, ST প্লেইনৰ কাৰণে যিহেতু ইয়াত কোনো ধৰণৰ ৰিজাৰ্ভ ভেকেণ্ট নাই, যদি তেওঁলোকে ৰিজাৰ্ভ কেটেগৰীত পাছ কৰিছে তেতিয়াহ'লে তেওঁলোকে ইয়াতে আবেদন কৰিব নোৱাৰে, আৰু যদি তেওঁলোকে আনৰিজাৰ্ভ কেটেগৰীত পাছ কৰিছে তেতিয়াহ'লে তেওঁলোকে আবেদন কৰিব পাৰিব। মই আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে কাট অফ কিমান যাব পাৰে সেইটো কিছু সময় পিছত আপোনালোকৰ মাজত আগবঢ়াম। এতিয়া আহিছোঁ SC কেটেগৰীৰ কাৰণে, SC কেটেগৰীৰ কাৰণে যিহেতু ধেমাজি জিলাত 9টা অনলি ভেকেণ্ট আছে, আৰু 9টা ভেকেণ্ট দেখি পেলাই ধেমাজি জিলাৰ আশে পাশে থকা ডিষ্ট্ৰিক্টৰ যিবিলাক কেণ্ডিডেট তেওঁলোকে ধেমাজি জিলাত একেবাৰে এপ্লাই কৰিবলৈ নিবিচাৰিব, কাৰণ আজিকালি কোনেও ৰিস্ক ল'ব নিবিচাৰে, চবেই বিচাৰে নিজৰ চাকৰিটো কনফাৰ্ম হোৱাটো, আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি ধেমাজি জিলাৰ যিখিনি হোম ডিষ্ট্ৰিক্টৰ কেণ্ডিডেট আছে তেওঁলোকেও হয়তো ধেমাজি জিলাত আচলতে ৰিস্ক ল'ব নিবিচাৰিব। তাৰ সেইকাৰণে মই ভাবোঁ ধেমাজি জিলাত SC কেটেগৰীৰ কাৰণে 53 প্লাছ কাট অফ যাব পাৰে। এতিয়া আহিছোঁ OBC MOBC কেণ্ডিডেটৰ ক্ষেত্ৰত, OBC MOBC কেণ্ডিডেটৰ কাৰণে মাত্ৰ 7টা ভেকেণ্ট আছে ধেমাজি জিলাত ৰিজাৰ্ভ কেটেগৰীত, গতিকে তাৰ প্ৰতি লক্ষ্য ৰাখি যদি আমি চাবলৈ যাওঁ ধেমাজি জিলাৰ একেবাৰে কাষত থকা লখিমপুৰ জিলাত 41 ভেকেণ্ট আছে, গোলাঘাট জিলাত 26 ভেকেণ্ট আছে, মাজুলী জিলাত 10 ভেকেণ্ট আছে, তিনিচুকীয়া জিলাত 21 আছে, ঠিক তেনেদৰে আমি যদি চাবলৈ যাওঁ ডিব্ৰুগড় 31 আছে, গতিকে ইমানকেইখন ডিষ্ট্ৰিক্টত ইমান বেছি OBC ভেকেণ্ট থকাৰ পিছত ধেমাজি জিলাৰ হোম ডিষ্ট্ৰিক্টৰ কেণ্ডিডেটখিনিয়েও ধেমাজি জিলাত আচলতে ৰিস্ক ল'বলৈ কিছু টান পাব, আৰু লগতে ওচৰ পাঁজৰৰ ডিষ্ট্ৰিক্টকেইখনৰ কেণ্ডিডেটে একেবাৰে তাত এপ্লাই নকৰিব, গতিকে মই ভাবোঁ ধেমাজি জিলাত কাট অফ OBC ক্ষেত্ৰত একেবাৰে কম যাব, আৰু মই ভাবোঁ 53 প্লাছ বা 54 প্লাছ যিখিনি কেণ্ডিডেটৰ আছে তেওঁলোকে ধেমাজি জিলাখন নিজৰ প্ৰেফাৰেঞ্চত ৰাখিব পাৰে। এতিয়া আহিছোঁ আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে, আনৰিজাৰ্ভ কেটেগৰীত যিহেতু ধেমাজি জিলাত 51 ভেকেণ্ট আছে, আৰু OBC কেটেগৰীৰ দৰে একেই আমি দেখা পাইছোঁ যে আনৰিজাৰ্ভ কেটেগৰীৰ ক্ষেত্ৰত ধেমাজিৰ ওচৰতে থকা লখিমপুৰ, গোলাঘাট, যোৰহাট, ডিব্ৰুগড়, আপোনাৰ
এইফালে যদি চাবলৈ যায় তিনিচুকীয়া গোটেইকেইখন ডিষ্ট্ৰিক্টতে আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে খুব ভাল ভেকেণ্ট আছে। গতিকে ধেমাজিখন আচলতে চকুত ইমান নপৰে কাৰো, আৰু 51 ভেকেণ্ট থকাৰ কাৰণে কোনেও ৰিস্ক ল'বলৈ নিবিচাৰে। তাৰ প্ৰতি লক্ষ্য ৰাখি মই ভাবোঁ ধেমাজি জিলাত আনৰিজাৰ্ভ কেটেগৰীৰ ক্ষেত্ৰত এইবাৰ আটাইতকৈ বেছি কম যাব, মোৰ যিটো অনুমান, মোৰ যিটো প্ৰেডিকশ্যন, কম যাব যেন অনুভৱ হৈছে। তথাপিও মই ভাবোঁ 55 বা 56 প্লাছ যিখিনি কেণ্ডিডেটৰ আছে তেওঁলোকে ধেমাজি জিলাখন নিজৰ প্ৰেফাৰেঞ্চত ৰাখিব পাৰে। মই ভাবোঁ 56 প্লাছ কাট অফ ধেমাজিত যাব পাৰে, যিহেতু ধেমাজি জিলাত লাষ্ট ইয়াৰ যদি আমি এটি পাৰ্চেণ্টেজ চাবলৈ যাওঁ 75% এনেকুৱা কেণ্ডিডেট জব লাভ কৰিছিল যিবিলাক কেণ্ডিডেট আচলতে 100 বিলো পাই জব লাভ কৰিছিল। তো যিয়ে নহওক বাৰু, যদি আপোনালোকে মোৰ এইটো প্ৰেডিকশ্যন বা এইটো এনালাইচিছ ভাল পাইছে তেতিয়াহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে অনাগত দিনত মোৰ পৰা চাবলৈ পায়। তো যিয়ে নহওক বাৰু, ধন্যবাদ জনাইছোঁ। হেল্ল' ভিউৱাৰ।